হেল্ল' বন্ধুসকল, মই বজিদুল হক আপোনালোকক সকলোকে BS পল্ট্ৰি ফাৰ্মলৈ পোনপ্ৰথমতে স্বাগতম জনাইছোঁ। এইবিলাক হ'ল আৰিয়াৰ লেয়াৰ কুকুৰাৰ পোৱালি। এই পোৱালিবিলাক সাধাৰণতে কণী উৎপাদনৰ কাৰণে পালন কৰিব লাগে, কিয়নো আৰিয়াৰ লেয়াৰ কুকুৰা এবছৰত 280টাৰ পৰা 300টা কণী এটা কুকুৰাই পাৰে আৰু 4 মাহ বয়সৰ পৰা কণী পাৰিবলৈ আৰম্ভ কৰে আৰু একেৰাহে 18 মাহ বয়সলৈকে কণী পাৰি থাকে। যদি আপোনালোকক 100% অৰিজিনেল আৰিয়াৰ লেয়াৰ কুকুৰাৰ পোৱালি লাগে, তেনেহ'লে আমাৰ স্ক্ৰীনত দিয়া নম্বৰৰ লগত যোগাযোগ কৰিব। অল অসম ডেলিভাৰী পাব।